আজি আহিনৰ পহিলা দিন। আহিনৰ লগে লগে আগমন ঘটিল ঋতুৰাণী শৰতৰ। কি যে এক সুন্দৰ সুবাস! আহিন মানেই যেন এক সুকীয়া অনুভূতি, আহিন মানেই যেন শৰৎ। আহিনৰ লগতে আহে দুৰ্গোৎসৱ, আহিনক কোনে আনে? নিয়ৰে ক'লে সি শেৱালীয়ে, আৰু শেৱালীয়ে ক'লে নিয়ৰে। দুবৰীয়ে ক'লে কোমল হাঁহিৰে দুয়োজনে দুয়োজনে। তাৰ আশা হেঁপাহৰ, সপোনৰ ৰাগিৰে আহিনে বুকুচাত কঢ়িয়াই ভৱিষ্যতৰ সোণালী সপোন। অসমীয়া সমাজৰ জনজীৱনৰ এটা মধুময় সময় এই আহিন। ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হয় সময়, প্ৰতিটো ঋতুৰে থাকে সুকীয়া সৌন্দৰ্য, মন পৰসা মাদকতা। সেয়েহে শৰতৰ সুবাস লৈ আকৌ আহিল হেঁপাহৰ আহিন। বৰীৰ দলিচাত নিয়ৰৰ মুকুতা সানি চৌদিশে বিয়পি পৰিছে আহিনমুখীয়া সুবাস। আহিন মানেই যেন শৰতৰ আগমন, আৰু শৰত মানেই সৃষ্টিৰ সঁফুৰা। গ্ৰীষ্মৰ আচলত ধৰি আহিছে আহিন, আহিছে শৰত। গ্ৰীষ্মৰ প্ৰখৰ উত্তাপত দগ্ধ প্ৰকৃতিৰ বুকুত যাদুকৰী তুলিকাৰে নিগ্ধ পৰশ সানিছে ঋতুৰাণী শৰতে। শান্ত সমাহিত ঋতুশ্ৰেণীৰ পাৰত হালিছে আলফুল কহুৱা। দৌৰি হোৱাই তলসৰা শেৱালিৰ শুভ্ৰ পাখিত জিলিকিছে নিয়ৰৰ মুকুতা। কবিৰ ভাষাত নীলাভ হৈ উজ্বলিল আকাশ, প্ৰেম হৈ ফুলিছে শেৱালি, চিত হৈ নাচিছে কহুৱা। আহিনৰ চোতাল উপচাই ধৰালৈ আহিছে শৰত। প্ৰতিটো ঋতুৰে নিজস্ব মাদকতা আছে, আৰু শৰতো নিজস্ব স্বকীয়তাৰে সদায় অনন্য হৈ আহিছে। আৰু শৰত বুলি ক'লে আমাৰ মনলৈ আহে তলসৰা শেৱালি, আৰু নিয়ৰ সৰিলেই আমাৰ মনত পৰে শৰত অহা বুলি। আৰু যেতিয়া আমি দেখোঁ যে কহুৱা ফুলে, কহুৱা ফুলি ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে একদম শুকুলা হৈ পৰে, এটা মনোমোহা প্ৰতিচ্ছবি আমাৰ চকুলৈ আহে। আৰু বৰ্ষাৰ পিছত শৰতৰ বাবে আমি যেন বাট চাই থাকোঁ, কাৰণ প্ৰভু ভগৱন্তৰ যি লীলা ৰাসক্ৰিয়া এই শৰতৰ কালতে হয়, সেইকাৰণে কোৱা হয় শৰতকালৰ ৰাত্ৰি অতি বিতুপন। গতিকে এই বিতুপন পৰিৱেশটো আমাৰ ভাল লাগে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পুনৰ পৰ্যটকৰ কাৰণে অনাগত 1 অক্টোবৰত মুকলি কৰা হ'ব, আৰু পৰ্যটকসকলেও প্ৰতি বৰ্ষতে তেওঁলোকৰ অনুভৱ ব্যক্ত কৰে যে কাজিৰঙাৰ মাজলৈ গৈ ভাল লাগে। কাজিৰঙাত যেতিয়া শুকুলা কহুৱা ফুলবোৰ ফুলিব ধৰে, এটা মনোমোহা পৰিৱেশ হয় আৰু পৰ্যটকসকলো আনন্দিত হয়। এই শৰৎকালতে কেইবাটাও উৎসৱ উদযাপন কৰা হয়, গতিকে এই শাৰদীয় উৎসৱত মানুহৰ মন উতলা হৈ থাকে, সকলোৱে সেইকাৰণে শৰতৰ বাবে বাট চাই থাকে।